মৈৰাবাৰী চাইবাৰ অপৰাধৰ ঘাটি। এই মন্তব্য খোদ মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক হেমন্ত কুমাৰ দাসৰ। বৃহস্পতিবাৰে মৈৰাবাৰী থানাৰ উদ্যোগত দুৰাবান্দী মাধ্যমিক বিদ্যালয়ত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে অনুষ্ঠিত হোৱা এক সজাগতা সভাত ভাগ লৈ এইদৰে মন্তব্য কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। উল্লেখযোগ্য যে মৰিগাঁও জিলাৰ ভিতৰতে মৈৰাবাৰী ড্ৰাগছ সৰবৰাহকাৰী আৰু ড্ৰাগছ আসক্ত লোকৰ সংখ্যা শীৰ্ষত, সেয়েহে জিলাখনত ড্ৰাগছ নিৰ্মূলকৰণৰ পাইলট প্ৰজেক্ট প্ৰথমে মৈৰাবাৰীতে জিলা প্ৰশাসনে আৰম্ভ কৰিছে। এই পাইলট প্ৰজেক্টৰ কামৰ অংশস্বৰূপে সমাজৰ বিভিন্ন ক্ষেত্ৰত লোকক সজাগ সচেতন কৰি তোলাৰ উদ্দেশ্যে অনুষ্ঠিত কৰিছে সজাগতা সভাৰ। আৰক্ষী অধীক্ষকগৰাকীয়ে ভাষণ প্ৰসংগত কয় যে চাইবাৰ অপৰাধীয়ে ভাবে অপৰাধ সংঘটিত কৰাৰ কোনো তথ্য প্ৰমাণ আৰক্ষীয়ে উলিয়াব নোৱাৰিব, কিন্তু এই প্ৰযুক্তিবিদ্যাৰ যুগত তথ্য প্ৰমাণ থাকিয়ে যায়। সেয়েহে এনে বেআইনী কাৰ্যৰ পৰা যুৱকসকল আঁতৰি থাকিব লাগে। আনহাতে ড্ৰাগছে এজন ব্যক্তি বিশেষক শাৰীৰিক মানসিকভাৱে ধ্বংস কৰাৰ লগতে পৰিয়াল আৰু সমাজখনক ধ্বংস কৰি দিয়ে। সেয়েহে ড্ৰাগছ সৰবৰাহকাৰী আৰু ড্ৰাগছ সেৱনকাৰীৰ বিৰুদ্ধে কঠোৰতা অৱলম্বন কৰাৰ লগতে তেনে ব্যক্তিসকলক ভাল পথলৈ উভতাই অনাৰ প্ৰচেষ্টাও হাতত লোৱাটো প্ৰয়োজন বুলি মন্তব্য কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। এই ক্ষেত্ৰত সকলো পক্ষৰ সহায় সহযোগিতা কামনা কৰে আৰক্ষী অধীক্ষকগৰাকীয়ে। সজাগতা সভাখনত শিক্ষক সমাজ, ছাত্ৰ সমাজ, জ্যেষ্ঠ নাগৰিক, মহিলা, গাঁওৰক্ষী বাহিনীকে ধৰি বহু সংখ্যক স্থানীয় ব্যক্তি উপস্থিত থাকে। কাৰ্যসূচী আৰম্ভ কৰিছোঁ। মৈৰাবাৰী থানা এৰিয়াৰ পৰা আমি ড্ৰাগছ নিৰ্মূলকৰণৰ অভিযান আৰম্ভ কৰিছিলোঁ আৰু এই অভিযানৰ অংশস্বৰূপে আজি এই দুৰাবান্দী হাইস্কুলত এখন সজাগতা সভাৰ আয়োজন কৰা হৈছিল। ইয়াতে এই বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ উপৰিও ইয়াৰ অভিভাৱকসকলে অংশগ্ৰহণ কৰিছে, শিক্ষক শিক্ষয়িত্ৰীসকল আছে, ইয়াৰে স্থানীয় নাগৰিকসকল আছে, আমাৰ গাঁৱৰ কিমান লোকসকল আছে আৰু ইয়াতে এই সভাখনৰ জৰিয়তে আমি ৰাইজৰ মাজত সজাগতা কাৰণে প্ৰচেষ্টা চলাইছোঁ যাতে আমাৰ সমাজখনৰ বিশেষকৈ মৈৰাবাৰী অঞ্চল আমি ড্ৰাগছ মুক্ত কৰিব পাৰোঁ। আৰু এই সভাৰ জৰিয়তে আমি এটাই কথা অভিভাৱকসকলৰ আলোচনা কৰিছোঁ যে আমি সজাগ হওঁ, সচেতন হওঁ আৰু ছাত্ৰ ছাত্ৰীসকলক যাতে আমি যিকোনো নিচাযুক্ত দ্ৰব্যৰ ব্যৱহাৰৰ প্ৰতি এই আসক্তি এইটো নোহোৱা কৰিব পাৰোঁ আৰু লগতে আমাৰ অন্যান্য যিবিলাক সামাজিক সমস্যা আছে যেনে এটা চাইবাৰ ক্ৰাইম বেছি দেখা যায়, বাল্য বিবাহৰ সমস্যা আছে, যোৱা ইত্যাদিৰ সমস্যা আছে, এই অঞ্চলবিলাকত গতিকে অভিভাৱকসকলে একেবাৰে প্ৰচেষ্ট হৈ সজাগ হৈ তাতে আমাৰ আৰক্ষীৰ লগতে আমাৰ সকলো ধৰণৰ খবৰ দি পেলাই আমাৰ আৰক্ষীয়ে যাতে বিহিত ব্যৱস্থা লৈ পেলাই এনেকুৱা সমস্যা নোহোৱা কৰিব পাৰে, লগতে সকলোখিনি যাতে ইয়াৰে স্থানীয় ৰাইজে আমাৰ লগত সহযোগিতাৰে যাতে সমস্যাটো নোহোৱা কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা লোৱাৰ কাৰণে আহ্বান জনালোঁ আৰু এই সভাৰ জৰিয়তে আমি এটা মেছেজ দিব বিচাৰিছোঁ। পৰ্যায়ক্ৰমে আমি ড্ৰাগছ মুক্ত কৰাৰ কাৰণে আমাৰ প্ৰচেষ্টা এইটো আমি আগবঢ়াই লৈ যাম। ছাৰ, দেখা পোৱা গৈছে ইতিমধ্যে মৈৰাবাৰী টাউন কবৰস্থান কমিটিয়ে তেওঁলোকে এটা সিদ্ধান্ত লৈছে, যিসকলে ড্ৰাগছত মানে আসক্ত হৈ মৃত্যুবৰণ কৰিব তেওঁলোকক আচলতে এই কবৰস্থানত কবৰস্থ কৰিব নোৱাৰিব আৰু এই যি তেওঁলোকৰ পদক্ষেপ আচলতে সচেতনমূলকভাৱে সঁহাৰি জনাইছে আৰু আপোনালোকৰ ফালৰ পৰা কিবা নাই ভালেই, সেইটো ভালেই কৰিছে। এতিয়া চাওক, এইটো এটা মানে সজাগতাৰ কাৰণে হৈছে, ৰাইজে বিচাৰিছে যে ড্ৰাগছৰ আসক্তিৰ ফলত মৃত্যুবৰণ হ'ব পৰা কোনোবা ব্যক্তি, গতিকে এনেকুৱা ব্যক্তিয়ে সমাজত স্থান নাপায়, গতিকে এইটো এটা সময়যোগী পদক্ষেপ হৈছে। মই আশা কৰিম ৰাইজে এইটো এটা সিদ্ধান্ত লওক যে যিসকল ড্ৰাগছ মানে বিক্ৰী কৰা ব্যক্তি হওক বা সেৱন কৰা ব্যক্তি হওক, এইখিনি যাতে সমাজৰ পৰা আমি এঘৰীয়া কৰিব পাৰোঁ। আমি কি আমি ভাল পথলৈ আনিব লাগে, আমাৰ যিবিলাক ড্ৰাগছ আসক্ত ব্যক্তি আছে আমি কৈছোঁৱেই যে আমাৰ ড্ৰাগছ হাৰ্ম ৰিডাকশ্যন আমাৰ এটা প্ৰচেষ্টা অব্যাহত আছে, যে এজন ব্যক্তি কিবা কাৰণে ড্ৰাগছত আসক্ত হ'ব পাৰে, আসক্ত হোৱাৰ ফলত কি হয়, আমি কি ধৰণে সঠিক পথলৈ ঘূৰাই আনিব পাৰোঁ তাৰ কাৰণে আমি যত্ন কৰিব লাগে আৰু তাৰ কাৰণে আমি সকলোৱে সমূহভাৱে একেলগে যদি আগবাঢ়োঁ। আমি বিশেষকৈ ড্ৰাগছৰ প্ৰচলন নোহোৱা কৰিবলৈ আমি এটা প্ৰচেষ্টাই নহয়, আমি সকলো ধৰণে সকলোবিলাক লোকে আগবাঢ়ি যাব লাগিব আৰু আমি সমূহীয়া মানে এটা ব্যৱস্থাৰ জৰিয়তে এই সমস্যাটো আমি নোহোৱা কৰিব পাৰিম। আমাৰ আৰক্ষীৰ যি এনফৰ্চমেণ্ট আছে মানে ড্ৰাগছ ছাপ্লাই ৰিডাকশ্যনৰ ক্ষেত্ৰত আমাৰ আৰক্ষী লোকসকলে ড্ৰাগছৰ পেডলাৰ কওক, ড্ৰাগছৰ বেপাৰী কওক, এইবিলাকক সদায় আমি গ্ৰেপ্তাৰ কৰিছোঁ বা ব্যৱস্থা হাতত লৈছোঁ। গতিকে এনেকুৱা ধৰণৰ যদি কিবা খবৰ আছে সেইবিলাক খবৰ আমাৰ লগত যোগাযোগ কৰিব পাৰোঁ। আমি ইতিমধ্যে আমাৰ নতুন পৰিদৰ্শক ডাঙৰীয়া জইন কৰিছে আমাৰ মৰিগাঁও থানাত, গতিকে তেখেতৰ নেতৃত্বতে এই ক্ষেত্ৰত আমি আইনী ব্যৱস্থা লৈ ড্ৰাগছ ছাপ্লাইৰ ক্ষেত্ৰত আমি ব্যৱস্থা লৈ বা ড্ৰাগছ NDPA চেক্টৰৰ যোগেদি আমি
কার্যব্যবস্থা হাতত লো আমি ড্রাগসর প্রচলন নোহা করব পাৰো। মৈৰাবাৰীৰ পৰা ইসমাইল হুসেইনৰ ৰিপৰ্ট, জি নিউজ।